পূজাই পূৰাই দিদু দেখাই আছে আমাৰ মাতাই নাই আমাক দিছে না ইয়াৰে কইনা মানে নিব খোজোতে বতা বৰখন ধুমুৱা আহি গল ইয়াত সোমাল আশ্ৰয় লৈছিল আৰু আশ্ৰয় লৈছিল দৰাটো অকল কইনাটোৱে নোহোৱা হৈ গল লোকেল মৰিগাঁও মানুহ হৈ কিনে আমি ফুৰিব যাম একদম পুরা মাটির লগত মিলা মানুহ আৰু পাপু আৰু বুজা নাই কি একদম আমি এতিয়া ফুৰিব গৈ আছো আপোনালোকক দেখাই আছো কত ফুৰিব তো কি কৰো আপোনালোকে ভিডিঅ'টো চাই থাকক এইটো সেকেন্ড ভিডিঅ'টো ফার্স্ট ভিডিঅ'টো আপোনালোকে চালে কেনেকুৱা পাইছে অকণমান কৈ জনাব যদি চোৱা নাই ডেস্ক্ৰিপশ্যনত লিংক আছে চাব হয়তো সেকেন্ড ভিডিঅ' চাই থাকিব আপোনালোকে আৰু পাপু আৰু মই একদম পুৰা বাইকৰ উঠি গৈ আছোঁ আৰু আমি মানে পাপু লৈ আহিছি ফুৰবালে কি জেগা বুলি কয় সেইখিনি কইনাকান্দা পাহাৰ নামে বেলেগ কইনাকান্দা মানে হেৰিটো কি ইয়াৰ অৰ্থটো মই এতিয়া ভালকে বুজাব নোৱাৰো জানো অলপ চলপ হয়তো মানুহ পালে তেতিয়া সুধি পেলাই কথাটো ভালকে বুজ ল'ব লাগিব মানে ময়ো ভালকে ইমান নাজানো নাজানি ফালে আপোনালোকৰ ইনফৰমেশ্যন নেটো নেকি আৰু পাপুৰ এখন নতুন বাইক ৰয়েল এনফিল্ড বা একদম মজা পানী শিতে আছে বাবু পাহাৰখনত উঠাৰ আগতে পানী চানি শিতি লওঁ নেকি ফুচি হৈ লওঁ আমি দণ্ডাৰখন এক্সপাল্ছ আৰু পাপুৰীয়া ৰয়েল এনফিল্ড মজা লুক্স মজা মজা একদম মজা চালিয়া বাইক চালিয়া বাইক বহুত দামীয়া বাইক দেই কিন্তু আহিছি আই লাখ টকীয়া বাইক লৈছি পাবু একদম ফ'ৰ হাণ্ড্ৰেড চিচি না লৰবাই ফ'ৰ হাণ্ড্ৰেড ইলেভেন চিচি লৰবাই নৰে গাড়ী প্লেচটো ভাল লাগিছে কিন্তু শিলৰ লুকচটো ভাল লাগিছে শিলগিলাকৰ লাগিছে নহয় লাগছি আমি দৰঙীয়া বাগা ভিডিঅ' বনাম শিলৰ লুকচটো ভাল লাগছি হেই বেটা কি আৰাঙে বাৰাঙে ঘূৰি আছা হেই বেটা কি আৰাঙে বাৰাঙে ঘূৰি আছা আৰু এতিয়া আপোনালোকক কইনাকান্দা পাহাৰৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম ককা এটাৰ পৰা আৰু কাহিনীটো শুনিলে আপোনালোকে পাগল হৈ যাব একদম চকু কপাল উঠিব কাহিনীটো শুনক আপোনালোকে এতিয়া নাকান্দে ন অঁ এনে কি এই ভয় চয় খুৱাই নেকি এনে হয় একো নাই এতিয়া একোৱে নাই ন আগতে ভয় খুৱাইছিল আগতে ভয় খুৱাইছিল আগতে ভাল গাভৰু ছোৱালী ইফালে যাব নোৱাৰে ডেকা লৈ যাব নোৱাৰে এইফালে আচ্ছা আচ্ছা এতিয়াতো আগৰ দিনত তাৰমানে মানুহবিলাক নাছিল এতিয়া এতিয়া মানুহবিলাক বেছি হ'ল আৰু বেছি হ'ল ইয়াত মহত আছে বহুত মহত আছে বহুত মহত্বপূৰ্ণ জাগা আৰু এইখিনি হেৰি আপুনি এদিনমান শুনা পাইছিলে নেকি বাৰু এদিনো শুনা নাই বহুত আছে কইনাকান্দা আচল মেইনটো এই লক্ষীনাৰায়ণতে আছে সেইখিনি মানে ইয়াতে কইনাজনী মৃত্যু হৈছিল নেকি মৃত্যু ইয়াতে নাপাতা হ'ল নাপাতা হ'ল মায়ঙৰ ল'ৰা আছিল দৰা আছিল মায়ঙৰ দৰা আমাৰ বঘা কন্যা আছিল ইয়াতে মানে কি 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 কাৰণে ধুমুহা বতাহ আহোঁতে এইটো ৰাস্তা আগৰ দিনৰ ৰজা ৰাণীৰ দিনৰ কথা তেতিয়াৰ দিনৰে মানে ৰাস্তা আৰু এইটো আচ্ছা আচ্ছা তাই ইয়াৰে কইনা মানে নিব খোজোতে বতাহ বৰষুণ ধুমুৱা আহি গল ইয়াত সোমাল আশ্ৰয় লৈছিল আৰু আশ্ৰয় লৈছিল দৰাটো অকল কইনাটোৱে নোহোৱা হৈ গল কইনা দুইটাই দুটাই নোহোৱা হৈ গল দুটাই নোহোৱা হ'ল মই অনলি কইনাজনী বুলি ভাবি আছিলো দৰা কইনা দুইটাই সেইখিনিতে কাহৰ মাতৰ নিচিনা মাত বকিলে এটা কোবাই দিলে মানে শিলে চাপা মাৰি কিনে মাৰি পেলালে নেকি
Bumi kompo hasil sage. Heja, tumuh aku cahang. Agor jinno kosa, kami kijanin. Itu muka muti kiman man bosor agor hobo. Bukan bosor. Bukan bosor. Iya, aku teh buka panir rasta. Itu maksimum tini kosa iko bosor agor hobo niki, na besi hobo. Iya, hobo. Besi hobo, no. Gom napa ya betia? Itu purna kali ini. Mana? Ah, punro kau duhe tapos man hobo segitu. Dong jila pa iskutal loya sih. Dorong jila pura darahnya mau ya isu ekdom back lo ya isu pas apa ya lo apalagi kalau mulai kan jila kan kenapa kah kikot sama ya lo ya lo sama apalagi hotu ya tenang bi tak ya internet itu mai di luar mai di uta punya kan tanpa pahar buli ya higol tapi saat iyal kor mulai kan teh mulai kan I lo ya hilah lo ya salo thal lagi lah apalagi kita sekarang kenapa sol tani bo bisa ya lo kita bahkan kenapa sol apa namanya ide mana? Rati itu aku hobi apa ya? Aku hobi dana ya? Aku hobi. Acha. Aku tapi hasil dulu ide nya ya? Apa nama tu? Parangdo data. Acha. Aku dalam tu punya kayak budaya illah punya kan apa harus bikin ya? Mau asik aja. Kita kini budaya orang bilang budaya sih orang pernah kan kini lihat orang ini. Aku dia apa harus bikin lah saya soal ini. Iman dulu baru saya. Dalam aku. Saya apa nama? Dalam. Ini lah kemanu korang sih dulu. Saya ni baru tahu. Tapi ni. Kita mau apa lagi sih? Halal lagi sih lagi. Oh iya nak buat apa? Video apa lagi buat aja. Itu buat apa? Nasi odai. Zamin. Aduh ya. Tadi aku nolli olah. Snow buh. Pura hilor hilor sepana pura guha sih aru. Kanda pahar. Papua, nih Papua tolak asih. Ini saya sih Papua. Ada pitolan atau lagi? Kuhat ya pasti pitol kalau. Tuh, guys, aja video tuh gimana? Jadi video saya akan lupa pala like, komen, share, kau dibaru jadi mustahil atau komen juga saya sih subscribe kau di bell icon tuh betul betul kau di bawah. Terima kasih loh. Bye bye. Bye bye. Aja bye bye loh. Tuh aja loh.